ৰঙৰ উৎসৱ ফাকুৱা আৰু দৌল উৎসৱ উপলক্ষে আকৌ এবাৰ সাতাম পুৰুষীয়া পৰম্পৰা জীপাল হৈ উঠিল মাজুলীত। হয়, 362 বছৰীয়া পৰম্পৰাৰে মঙলবাৰে মাজুলীৰ গৰ্মৰ সৰু সত্ৰত বৈষ্ণৱসকলে ভাগ ললে বোকা খেলত। ভূমিক শান্তি আৰু পবিত্ৰতাৰ প্ৰতীক বুলি গণ্য কৰি সত্ৰৰ প্ৰতিজন বৈষ্ণৱে ইজনে সিজনৰ গাত বোকা লেপন কৰি বোকা খেলত ভাগ ললে। লোকৰীতি আৰু পৰম্পৰাৰ মাজেৰে মাজুলীত উদযাপিত বোকা খেলে বসন্ত উৎসৱৰ এক বিশেষ মাত্ৰা বহন কৰি আহিছে। এই পবিত্ৰ দিনটোত গাত বোকা সানিলে সকলো ধৰণৰ চৰ্মৰোগ বছৰটোৰ বাবে আঁতৰি যায় বুলি বিশ্বাস কৰা হয়। প্ৰতিষ্ঠাকালৰ পৰাই আমি আমাৰ আজো ককা দিনৰ পৰাই এই পৰম্পৰা চলি আহিছে। আমিও সেই বৰ্তাই ৰাখিছোঁ আৰু তিনিদিনীয়া আমাৰ ফাল্গু উৎসৱৰ যি কাৰ্যসূচী, আজি শেষৰটো দিনৰ আৰু এই কাৰ্যসূচীটোত মানে সকলোৱে চেমনীয়াৰ পৰা বুঢ়ালৈকে সকলোৱে ইয়াত জড়িত হৈ পৰে আৰু তেনেধৰণে আমি এই পৰম্পৰা আমি বৰ্তাই আছোঁ এতিয়াও। বোকা খেলৰ অন্তত গড়মূৰ, চামগুৰি আৰু দক্ষিণপাট সত্ৰত ভক্তপ্ৰাণ ৰাইজে মহাপ্ৰভুক সত্ৰৰ চৌদিশে প্ৰদক্ষিণ কৰাই ইজনে সিজনক ফাকুগুৰি সানি আনন্দ উৎসৱত ভাগ লয়। ৰঙৰ এই উৎসৱক লৈ মাজুলীত বিৰাজ কৰে এক উদুলি মুদুলি পৰিৱেশে। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ৰঙৰ উৎসৱ ফাকুৱা আৰু দৌল উৎসৱ উপলক্ষে আকৌ এবাৰ সাতাম পুৰুষীয়া পৰম্পৰা জীপাল হৈ উঠিল মাজুলীত। হয়, 362 বছৰীয়া পৰম্পৰাৰে মঙলবাৰে মাজুলীৰ গড়মূৰ সৰু সত্ৰত বৈষ্ণৱসকলে ভাগ ললে বোকা খেলত। ভূমিক শান্তি আৰু পবিত্ৰতাৰ প্ৰতীক বুলি গণ্য কৰি সত্ৰৰ প্ৰতিজন বৈষ্ণৱে ইজনে সিজনৰ গাত বোকা লেপন কৰি বোকা খেলত ভাগ ললে। লোকৰীতি আৰু পৰম্পৰাৰ মাজেৰে মাজুলীত উদযাপিত বোকা খেলে বসন্ত উৎসৱৰ এক বিশেষ মাত্ৰা বহন কৰি আহিছে। এই পবিত্ৰ দিনটোত গাত বোকা সানিলে সকলো ধৰণৰ চৰ্মৰোগ বছৰটোৰ বাবে আঁতৰি যায় বুলি বিশ্বাস কৰা হয়। প্ৰতিষ্ঠাকালৰ পৰাই আমি আমাৰ আজো ককা দিনৰ পৰাই এই পৰম্পৰা চলি আহিছে। আমিও সেই বৰ্তাই ৰাখিছোঁ আৰু তিনিদিনীয়া আমাৰ ফাল্গু উৎসৱৰ যি কাৰ্যসূচী, আজি শেষৰটো দিনৰ আৰু এই কাৰ্যসূচীটোত মানে সকলোৱে চেমনীয়াৰ পৰা বুঢ়ালৈকে সকলোৱে ইয়াত জড়িত হৈ পৰে আৰু তেনেধৰণে আমি এই পৰম্পৰা আমি বৰ্তাই আছোঁ এতিয়াও। বোকা খেলৰ অন্তত গড়মূৰ, চামগুৰি আৰু দক্ষিণপাট সত্ৰত ভক্তপ্ৰাণ ৰাইজে মহাপ্ৰভুক সত্ৰৰ চৌদিশে প্ৰদক্ষিণ কৰাই ইজনে সিজনক ফাকুগুৰি সানি আনন্দ উৎসৱত ভাগ লয়। ৰঙৰ এই উৎসৱক লৈ মাজুলীত বিৰাজ কৰে এক উদুলি মুদুলি পৰিৱেশে। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।